নমস্কাৰ, ৱেলকাম টু চেফ ৰিজ কিচেন। আজি আমি বনাবলৈ ওলাইছোঁ কঁঠালৰ ভাজি। আহকচোন চাওঁ কেনেকৈ বনায়। কঁঠালৰ ভাজি বনাবলৈ তেনেই সহজ আৰু খায়ো খুব ভাল লাগে, নহয়নে? আহকচোন কঁঠালৰ ভাজি বনোৱা আৰম্ভ কৰোঁ। কঁঠালৰ ভাজি বনাবলৈ আমাক কঁঠালটো লাগিবই। কঁঠাল মই লৈছোঁ আধা কিলো। কঁঠাল কাটিবলৈ অলপ সময় লাগে। কটাৰ আগতে আপুনি হাতত কেঁচা মিঠাতেল সানি ল'ব আৰু যিটো বাচনত কঁঠাল থ'ব তাতো মিঠাতেল সানি ল'ব। তেনেকুৱা কৰিলে কঁঠালৰ আঠাখিনি লাগি নধৰে। কঁঠালৰ বাহিৰৰ সেউজীয়া বাকলিখিনি আপুনি কাটি পেলাই দিব। বাকী কঁঠালৰ আৰু একো অংশই পেলনি নেযায়, গোটেইখিনিৰে আপুনি ভাজি বনাব পাৰিব। মছলাৰ ভিতৰত মই এটা ডাঙৰ চাইজৰ পিঁয়াজ ৰুকি লৈছোঁ, এটা ডাঙৰ চাইজৰ বিলাহীও ৰুকি লৈছোঁ, আদা নহৰুৰ পেষ্ট মই 1 টেবুল স্পুন ব্যৱহাৰ কৰিছোঁ, গৰম মছলা মই 1 টেবুল স্পুন ব্যৱহাৰ কৰিছোঁ, কেঁচা ধনিয়া লৈছোঁ মই গাৰ্নিছিঙৰ বাবে, আৰু লৈছোঁ 2 খিলা তেজপাত, 2টা কেঁচা জলকীয়া, 2-3টামান ইলাচি, 1 ইঞ্চিমান দীঘল ডালচেনি, 3-4টামান লং, জিৰা 1 টিস্পুন, আৰু লাগিব আমাক সোৱাদ অনুসৰি নিমখ 1 টিস্পুন, হালধি আৰু মিঠাতেল 4-5 টেবুল স্পুন। আপুনি গোটা জিৰা, জলকীয়া, ইলাচি, ডালচেনি, লং আৰু কেঁচা জলকীয়া এই সকলোখিনিৰ এটা ভালকৈ পেষ্ট বনাই ল'ব। পেষ্টটো আপুনি মিক্সাৰটো বনাই ল'ব পাৰে বা পটাটো পিচি ল'ব পাৰে, যেনেকৈ আপোনাৰ সুবিধা হয় তেনেকৈ বনাই ল'ব আৰু বেলেগকৈ থৈ দিব। গৰম তেলত আপুনি তেজপাত 2 খিলা দি দিব আৰু অলপ পিছতে পিঁয়াজ আৰু আদা নহৰু পেষ্টটো তাত দি দিব। 5 মিনিটমান মিডিয়াম ফ্লেমত ভাজি থাকিব। তাৰপিছত দেখিব কেঁচা আদাৰ গোন্ধটো গুচি গৈছে আৰু দেখিবলৈ মছলাখিনি এনেকুৱা হৈ পৰিব। তেনেকুৱাতে আপুনি বিলাহীখিনি তাত দি দিব আৰু মিডিয়াম ফ্লেমত 5 মিনিটমান ভাজি থাকিব। এনেকুৱাতে আপুনি সোৱাদ অনুসৰি নিমখ, 1 চামুচ হালধি আৰু গৰম মছলাখিনিও তাত মিহলাই দিব। বিলাহীখিনি কোমল হৈ যেতিয়া তেল এৰিবলৈ ধৰিব তাত আপুনি কাটি থোৱা কঁঠালখিনি যোগ কৰি দিব। কঁঠালখিনি ভালদৰে মছলাৰ লগত মিহলাই পেলাব। তাৰপিছত আপুনি যিটো মছলাৰ পেষ্ট বনাইছিলে সেইখিনি তাত যোগ কৰি দিব আৰু ভালদৰে মিহলাই পেলাব। এতিয়া গোটেইখিনি ঢাকোন মাৰি 5 মিনিটমান মিডিয়াম ফ্লেমত আপুনি সিজিবলৈ দিয়ক। 5 মিনিটৰ পিছত ঢাকোনখন উঠাই চাব, ঢাকোনত লাগি থকা এক্সট্ৰা পানীখিনিও তাতে পেলাই দিব। কঁঠাল সিজিবলৈ বহুত সময় লাগে, সেইবাবে আমি এতিয়া গোটেইখিনি এটা প্ৰেছাৰ কুকাৰলৈ ট্ৰান্সফাৰ কৰি ল'ম। তাৰপিছত তাত সৰু কাপ এটাৰে 1 কাপ বা 1/2 গিলাচ পানী দি 1 হুইচেল মৰালৈকে সিজিবলৈ দিম। প্ৰেছাৰ কুকাৰটোৰ গেছ যোৱাৰ পিছত ঢাকোনখন খুলিব আৰু কঁঠালখিনি দেখিবলৈ এনেকুৱা লাগিব। এইবাৰ কঁঠালখিনি প্ৰেছাৰ কুকাৰৰ পৰা আপুনি আগৰ কেৰাহীখনলৈ নমাই পেলাব। এনেদৰে চাওক,
তাৰ পিছত আপুনি কঠালখিনি 10 মিনিটমান মিডিয়াম ফ্লেমত আৰু সিজিবলৈ দিয়ক। আপুনি যদি কঠালৰ ভাজিত অলপ চুপচুপীয়াকৈ পানী থাকিলে ভাল পায় তেনেহ'লে আপুনি তেনেকৈ নমাই থ'ব পাৰে, নহ'লে আপুনি মই কৰাৰ দৰে জুই ফ্লেমটো হাই কৰি এক্সট্ৰা পানীখিনি শুকুৱাই দিব। একেবাৰে শেষত তাত ধনিয়াখিনি মিহলাই 2 মিনিটমানৰ পিছত গেছ ষ্ট'ভটো বন্ধ কৰি দিব। এয়া আমাৰ কঁঠালৰ ভাজিখিনি তৈয়াৰ হৈ গৈছে। এতিয়া গৰমে গৰমে ভাতৰ লগত বা শুকান ৰুটিৰ লগত বা পৰঠাৰ লগত পৰিৱেশন কৰক। আহকচোন ইনগ্ৰেডিয়েণ্টছখিনি আকৌ এবাৰ চাই লওঁ। যদি আমাৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব, আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। অতি সোনকালে পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅ' ৰেচিপি লৈ। তেতিয়ালৈকে বাই বাই।